নমস্কার নিউজ নাও নৃত্য গীতৰ বিশেষ অনুষ্ঠান নাচ মৰি নাচৰ আজি খণ্ডটিলৈ মই সুভাষিনী আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শকসকল, আজি নাচ মৰি নাচ অনুষ্ঠানটিত ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰায় কেইবাগৰাকীও নৃত্যশিল্পী আহি উপস্থিত হৈছেহি। গতিকে আহকচোন প্ৰথমে আমি উপভোগ কৰি লওঁ সোনম দাসৰ এটি নৃত্য। Thank you.
নৃত্যটি চাই নিশ্চয় ভাল লাগিল নহয় জানো। ইয়াৰ পিছতে আমি উপভোগ কৰি লওঁ হওক এগৰাকী 52 বছৰীয়া মহিলা ৰাণী দিদি দাসৰ এটি নৃত্য। দৰ্শকসকল নৃত্যটি চাই কেনে পালে? নিশ্চয় ভাল পালে নহয় জানো। যিহেতু সঁচাকৈ ভাল লাগিবলগীয়াই, কিয়নো 52 বছৰীয়া ৰাণী দিদি দাস সঁচাকৈয়ে আমাৰ যুৱ প্ৰজন্মৰ প্ৰতি এগৰাকী যথেষ্ট
আগ্রহী মহিলা যেহেতু তেও এই বয়সতে যেতিয়া নৃত্য কৰিছে আমি সকলোৱে তেওক আসলতে খলাগিছো ইয়া পিছতে আমি উপভোগ কৰো আহকছুন ভাগ্যশ্রী ট্রামুলীৰ এটা সৃষ্টিশীল নৃত্য সুন্দর নৃত্য প্রদর্শন করলে ভাগ্যশ্রী ট্রামুলীয়ে এইবার আহকসুন আমি উপভোগ করো ঋজুমণি দত্তর অন্য নৃত্য
সঁচাকৈ খুব সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিলে ৰিজুমণি দত্তই। এতিয়া আহকচোন আমি উপভোগ কৰোঁ অন্য এগৰাকী নৃত্যশিল্পী প্ৰস্তুতি বৰুৱাৰ এক নৃত্য। দৰ্শকসকল, আপোনালোকৰ নিশ্চয় ভাল লাগিল নহয় জানো প্ৰস্তুতি বৰুৱাৰ এই মন পৰখা নৃত্যটি। এতিয়া আহকচোন আমি উপভোগ কৰোঁ পূজা গগৈৰ এক নৃত্য।
নৃত্যটি চাই নিশ্চয় ভাল পালে নহয় জানো। আহকচোন ইয়াৰ পিছতে আমি এতিয়া উপভোগ কৰোঁ পূজাশ্ৰী চুতীয়াৰ অন্য এক নৃত্য। নৃত্যটো চাই কেনে লাগিল? নিশ্চয় ভাল লাগিল নহয় জানো। আহকচোন ইয়াৰ পিছতে আমি উপভোগ কৰোঁ সিদ্ধাৰ্থ হাজৰিকাৰ এটি নৃত্য।
one. Hey guys, enjoy the heat with beats. Big Kiss. Kiss and Larmoni and Ujjwal presenting you the Disco Return. খুব সুন্দর নৃত্যটি প্রদর্শন করলে এটা আহকসন আমি উপভোগ করো স্তুতি শইকীয়ার এটি মন প্রসা নৃত্য। और आंखें हैं आवत, लगता है होने वाली है कयामत। दिली चांद
পাতি চাই কেনে পালে নিশ্চয় ভাল পালে নহয় জানো প্ৰিয় দৰ্শকসকল নাচময় নাচৰ আজি খণ্ডটি আমি ইমানতে সামৰিব লাগিব অহা সপ্তাহত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই সুভাষিনীয়ে নাচময় নাচৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ।